ডক্টৰ হিমন্ত বিশ্ব শর্মা মই তেওঁক কম যে প্ৰফেশ্যনেল দুই নম্বৰ জুবিন গাৰ্গ নন প্ৰফেশ্যনেল এনেই গগৈৰ কথা কৈ পেলাই জাত পাতৰ ৰাজনীতিৰ আশ্ৰয় নললে আপোনালোকে হিমন্ত বিশ্ব শৰ্মা আৰু ৰক্কি বুল হিচাপে মিলি আমি আটাইতকৈ বেছিকৈ বিজু চজৰিকা সোনকালে আজি আমাৰ লগত অতিথি আপোনালোকৰ আটাইৰে পৰিচিত এগৰাকী ব্যক্তি আপোনালোকে ইতিমধ্যে গম পাইছে আমাৰ লগত উপস্থিত আছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ আমাৰ এই অনুষ্ঠানটোৰ নাম ট্ৰিপুল একচন আমি তিনিটা একচন তিনিটা এংকৰ আপুনি যি বুলি কয় প্ৰথমে আপোনাৰ সৈতে অলপমান এটা খেল খেলিব খুজিছোঁ মই পাঁচজন ব্যক্তিৰ নাম ক'ম এটা শব্দত ব্যক্তিজন সম্পৰ্কত আপোনাৰ ধাৰণা ব্যক্ত কৰিব লাগে আমি অলপ চেষ্টা কৰিছো মানুহক মনোৰঞ্জন দিবলৈ আৰু অখিল গগৈৰ এই হাঁহিমুখীয়া মুখ অখিল গগৈ খুব উগ্ৰ খঙত থাকে কিন্তু আজি হাঁহিমুখীয়া মুখখনো দেখিব মানুহে মই এক নম্বৰতে কৈছো আপোনাৰ হাঁহিটো নাইকিয়া হৈ যাব পাৰে কিন্তু ডক্টৰ হিমন্ত বিশ্ব

পিযু হাজৰিকা কি ক'ম মই ভাবা নাছিলো আপোনালোকে পিযু হাজৰিকা আপোনাৰ মনলৈ যিটো আহে সেইটো ক'লেই হ'ল

নুল সম্পৰ্কে মই একচুৱেলি এতিয়ালৈকে ভবা নাই এতিয়ালৈকে এই তিনিজন মানুহৰ বিষয়ে এতিয়ালৈকে বৰ এটা ভাৱ ভাৱনা চিন্তা কৰা নাই মানে এতিয়ালৈকে মানে এটা শব্দত ক'ব পৰাকৈ যদি আপোনাক বেছিকৈ ক'ব দিওঁ বহুতকৈ পেলাব তেতিয়াহ'লেতো ক'ব পাৰিম এটা শব্দত ক'ব পৰাকৈ মই ভবা নাই মানে এটা অভিধা তিনি গগৈ অভিধা এটা চলিল যদি অসমত উজনি অসমত যদি কংগ্ৰেছে ভাল কৰে তেনেহ'লে তিনি গগৈ ফেক্টৰী ক্লিক কৰিব সেইটো আপুনি ভাবে আৰু যদি ব্যৰ্থ হয় তিনি গগৈয়ে ব্যৰ্থ হা মই ভাবোঁ যে তিনি গগৈটোৱে খুব সাংঘাটিক ধৰণৰ এটা ইম্পেক্ট পেলাইছে সেইটো নোহোৱা নহয় কিন্তু তিনি গগৈ মানে তিনিটা গগৈ বা তিনি গগৈ মানে তিনিটা আহোম মানুহ এনেকুৱা নহয় মানে তিনি গগৈ মানে আছিলে এটা শক্তি যি শক্তিটোৱে এই ফেচিছ বিজেপি চৰকাৰক এই সাম্প্ৰদায়িক বিজেপি চৰকাৰখনক চেলেঞ্জ কৰিব পাৰে আৰু ই এটা মানে আপোনাৰ কি ক'ব সামূহিক এটা মানে এটা এটা সামূহিক এটা মানে মানে এটা কি ক'ব আপোনাৰ সমূহীয়া লিডাৰশ্বিপৰ এটা প্ৰতীক গতিকে তিনি গগৈ ডেফিনেটলি এইবাৰ ইম্পেক্ট কৰিছে যদি পজিটিভো হয় তিনি গগৈৰ নিশ্চয় এটা ভূমিকা থাকিব নিগেটিভো যদি হয় তেতিয়াহ'লে ডেফিনেটলি তিনি গগৈ এটা ভূমিকা তিনি গগৈ প্ৰসংগ উত্থাপন হৈছে গগৈ ডাঙৰীয়া মই আপোনাক একদম পোনপটীয়া কথাটো হৈছে কি হিমন্ত বিশ্ব শৰ্মাৰ কথা আহিলে আপুনি ব্ৰাহ্মণ্যৱাদৰ কথা এটা কৈছিলে এটা সময়ত আমাৰ মনত আছে

দ্বিতীয়টো হ'ল কি কয় আমাৰ লুৰিণজ্যোতি তেওঁ এটা জাতীয়তাবাদী ধাৰাৰ পৰা সমানো আৰু তিনি নম্বৰটো হ'ল কংগ্ৰেছৰ ভিতৰত ৰাষ্ট্ৰীয়তাবাদী শক্তিবিলাকৰ ভিতৰত এটা মুখেৰে মাত মাতিব পৰা এটা শক্তি অসমৰ পৰা ওলাই অহা এটা শক্তিৰ প্ৰতীক হিচাপত এই তিনিটা গগৈ সেইকাৰণে মই ভাবোঁ যে এইটো হ'ল বিজেপি বিৰোধী তিনিটা শক্তিৰ এটা সমূহীয়া প্ৰকাশৰূপেহে কয় তাত গগৈ শব্দটো আছে কাৰণে বহুতে হয়তো ক'ব পাৰে যে ইয়াত বৰ্ণবাদ আছে নেকি ইয়াতে জাতিৰ প্ৰশ্নটো আছে নেকি ত' ব্ৰাহ্ম্যণ্যবাদটো হ'ল বৰ্ণবাদ হে ব্ৰাহ্ম্যণ্যবাদটো হিমন্ত বিশ্ব শৰ্মা এনেকুৱা নহয় মানে শৰ্মা উপাধিটো আছে কাৰণে ব্ৰাহ্ম্যবাদ নহয় ত' যিটোত এই কাষ্টিজিমটো থাকে কাষ্টিজিম হে এই যিটো চাৰি বৰ্ণৰ কথাটো আগতে আমাৰ পুৰণি সমাজ ব্যৱস্থা বা বেদৰ কথাটো যদি কয় আপোনাৰ য'ৰ পৰা আহিছে সেই চাৰি বৰ্ণৰ কথা সেই চাৰি বৰ্ণটোক যি বিশ্বাস কৰে আৰ এছ এছে বিশ্বাস কৰে বিজেপিয়ে বিশ্বাস কৰে

যদি এইবোৰ সমষ্টিত আপোনালোকৰ সমৰ্থিত প্ৰাৰ্থী পৰাস্ত হয় তেতিয়া ৰাইজে অস্বীকাৰ কৰা মই ছটা সমষ্টিত কেম্পেইনিঙত গৈছোঁ ছটা সমষ্টিত ডিব্ৰুগড় যোৰহাট গুৱাহাটী নগাঁও কৰিমগঞ্জ আৰু ধুবুৰী এই ছটা ছটা লোকসভা সমষ্টিত মই নিজেই কেম্পেইনিঙত গৈছোঁ আৰু গৈছোঁ লখিমপুৰতো এদিনৰ কাৰণে গৈছিলো লখিমপুৰত গলো আৰু হেৰিয়াতো এদিনৰ কাৰণে গৈছো আপোনাৰ আমাৰ কলিয়াবৰ মানে কি কয় কাজিৰঙা অঁ এই আঠটাত গৈছোঁ তাত কিন্তু এদিন এদিনৰ কাৰণে গৈছো ত' এই ছটা সমষ্টিত মই কেম্পেইনিঙত গৈছোঁ আৰু মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে এই ছটা সমষ্টিত আমি জিকাৰ সম্ভাৱনাই বেছি এই ছটা সমষ্টিতে জিকাৰ সম্ভাৱনা আছে তো তাক যদি গ্ৰেড হিচাপত ভাগ কৰি দিবলৈ হয় তেতিয়াহ'লেও মই ভাগ কৰি দিব পাৰিম আৰু মই ভাবোঁ যে এইটো এনেকুৱা নহয় যে অকল অখিল গগৈ যোৱাৰ কাৰণে তাত মানুহবিলাক মানুহবিলাকে ভোট দিছে এনেকুৱা নহয় এইটো এনেকুৱা যে গোটেই ভাৰতবৰ্ষত জুৰি এতিয়া বিজেপিৰ বিৰুদ্ধে এটা ঢৌ আহিছে মোদী ঢৌ বোলা বস্তুটো নাইকিয়া হৈ গ'ল আৰু মুদীৰ বিপৰীত ঢৌ এটা যে এই এজন হিটলাৰক আমাৰ দেশৰ পৰা আঁতৰাব লাগে এওঁলোকে অনবৰতে ধৰ্মৰ কথা কয় এওঁলোকে সাংঘাতিক ধৰণে এটা গুণ্ডাগিৰি কৰিছে দেশখনত এওঁলোকে বস্তু মূল্যবৃদ্ধিৰ কথা নকৈ অকল ৰাম মন্দিৰ ৰাম মন্দিৰ কথা কৈ থাকে অনবৰ এটা সাম্প্ৰদায়িক এটা নেৰেটিভ এটা পিনে দেশখনক লৈ গৈ আছে গতিকে তাৰ বিপৰীতে এটা পজিটিভ শক্তি এটাক আনিবৰ কাৰণে গোটেই দেশৰ মানুহে চিন্তা চৰ্চা কৰি আছিলে আৰু তাকে আমি অলপ মানে দেশৰ মানুহৰ যিটো চিন্তা সেই চিন্তাটোক অকণমান উদ্গৃত কৰি দিছোঁ সেইটোক বাহিৰলৈ উলিয়াই লৈ আহিছোঁ গতিকে ডেফিনেটলি মই ভাবোঁ যে এই ছটা সমষ্টিতে ইলেকশ্যন জিকা আৰু সৰাৰ লগত মোৰ কেম্পেইনিঙৰ নিশ্চয় সম্পৰ্ক আছে আৰু যদি দায়বদ্ধ হয় কিন্তু তাৰ মাজতে এটা কথা আছে এতিয়া আপুনি ডিব্ৰুগড়তো প্ৰচাৰ চলাইছে মাজুলীটো প্ৰচাৰ চলাইছে আমি আপোনাৰ প্ৰচাৰ সভাবিলাকক যদি চাওঁ তেতিয়া দেখোঁ আমি ডিব্ৰুগড়ৰ সভাৰ যিটো দৰ্শকৰ বা আপোনাৰ সমৰ্থকৰ উপস্থিতিৰ সংখ্যা তাৰ তুলনাত নগাঁও বা ধুবুৰীত যথেষ্ট বেছি আপুনি নিজেই সভাত ধুবুৰীত প্ৰচাৰ চলাওঁতে আপুনি কৈছে যে আপোনাক অখিল গগৈ নহয় অখিল উদ্দিন বুলি কোনোবাই তাৎছিল নকৰে এটা পক্ষই তাৎছিল নকৰে ধুবুৰী বা নগাঁও সমষ্টিত যিহেতু সংখ্যালঘু ভোটাৰ যথেষ্ট আছে আপোনাৰ সংখ্যালঘু অধ্যুষিত অঞ্চলতহে আপোনাৰ জনপ্ৰিয়তা বেছি নেকি মাজুলী বা উজনি অসমখনত আপোনালোকে নিশ্চয় দেখিছিলে যে ফাৰ্ষ্ট পেজ ঊনৈশ তাৰিখলৈকে উজনি অসমখনত যদি আটাইতকৈ বেছি মানুহ হোৱা মিটিং হৈছিলে সেইটো ডিব্ৰুগড়ৰ মই যোৱা মিটিংকেইখনত হৈছিলে যথেষ্ট পৰিমাণৰ মানুহ হৈছিলে আপোনালোকে দেখিব আৰু দ্বিতীয় কথাটো হ'ল যে যোৰহাট জিলাত আমি বৰ যোৰহাট লোকসভা সমষ্টিত আমি বৰ বেছি মানুহৰ মানুহ কৰা মিটিং কৰিব নোৱাৰিলোঁ তাৰ কাৰণটো মানুহ নহ'ল বা তাৰ কাৰণটো মানুহ অহা নাই এনেকুৱা নহয় মানে যে তাত কংগ্ৰেছ দলৰ বা গৌৰৱ গগৈ ডাঙৰীয়াৰ গোটেই প্লেনিংটোৱেই আছিলে যে তাত ডাঙৰ মিটিং নকৰে তেওঁলোকে পইচা খৰচ কৰা নাই তেওঁলোকে ত' এখন এখন মিটিং কৰিবৰ কাৰণে এই ধৰক বিশ হাজাৰ ত্ৰিশ হাজাৰ চল্লিছ হাজাৰ অহা মানুহৰ মিটিংখনত ত' সেইবিলাকৰ কাৰণে পইচা খৰচ কৰিব লাগিব ন তাৰ কাৰণে কিন্তু যোৰহাট লোকসভা সমষ্টিটোত একেবাৰে লজিষ্টিক চাপৰ্টটো নাছিল যিটো কাৰণত আমি যোৰহাট লোকসভা সমষ্টিত মানে মই মোৰ নিজৰে অসন্তুষ্টি থাকি গ'ল যোৰহাট লোকসভা নাই নাই ইলেকশ্যন জিকিমেই আমি যোৰহাট লোকসভাত কোনেও আমাক সৰুৱাব নোৱাৰে এইবাৰ মানে ইলেকশ্যনৰ আটাইতকৈ ডাঙৰ পজিটিভ দিশটো কি জানে

যিমান বন্ধু বান্ধৱ আছে শত্ৰুৰ সংখ্যা শত্ৰু বুলি নকওঁ ৰাজনৈতিক শত্ৰুও কম নহয় সুযোগ পালেই আপোনাক ওপৰত উঠাই দিয়ে আৰু সুযোগ পালেই আপোনাক একেবাৰে নমাই দিয়ে মানুহবিলাক অলপমান কনফিউজ হৈ যায় ভাল নেকি পিযু হাজৰিকাৰ লগত বন্ধুত্ব বা মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত আপুনি একেবাৰে যিমান বেছি সমালোচক কেতিয়াবা যে এই সময়খিনিত মোৰ ভূমিকা মূলতঃ বিধায়ক হিচাপে হয়নে তাৰ আগলৈকে আছিলে বেচিকেলি এজন এক্টিভিষ্ট বা আন্দোলনকাৰী হিচাপে হয়নে বিধায়ক হিচাপে মোৰ মূল কামটো হ'ল বিধানসভাত মই চৰকাৰখনক বিৰোধী পক্ষ হিচাপে মানে সমালোচনা কৰা বা চৰকাৰখনৰ ভুলবিলাক আঙুলিয়াই দেখুৱাই দিয়া আৰু যদি বিধানসভাত যদি চাই মই অৱশ্যে গোটেই ডাটাও উলিয়াই থৈছোঁ এতিয়া আপোনালোকক মই ডাটাখিনিও দি দিব পাৰিম হা যে গোটেই বিধানসভাখনৰ ভিতৰত মোৰ ভূমিকা কেনেকুৱা আৰু অন্য বিধায়কবিলাকৰ ভূমিকা কেনেকুৱা মই পুৰা এপ্লিকেশ্যন দি এপ্লিকেশ্যন দি বিধানসভাৰ অধ্যক্ষ লৈ এপ্লিকেশ্যন দি গোটেই ডাটা উলিয়াই থৈ দিছোঁ তো আপোনালোকে দেখিবলৈ পাব যে অসম বিধানসভাত অসম চৰকাৰক যদি কোনোবাই হলঠেকত পেলাইছে তেতিয়াহ'লে অখিল গগৈ এজন বিৰোধী বিধায়ক এজনী মাত্ৰ এটা এটা দলৰ এজনে এম এল এ কিন্তু বিধানসভাত হিমন্ত বিশ্বকৰ্মা পীযুষ হাজৰিকা অন্য কোনোবা মুখৰ আগত যোন আহিছে পৃথিৱীৰ কোনো কেতিয়াও সাৰি যাব পৰা নাই কিন্তু যেতিয়া মোৰ সমষ্টিলৈ গৈছে তেওঁ তেতিয়া মই তেখেতক খুব সন্মান সহকাৰে তেওঁলোকৰ লগত কথা পাতিছোঁ তেওঁলোকক ডিল কৰিছোঁ সন্মান সহকাৰে খুব ভালকৈ ব্যৱহাৰ কৰিছোঁ আৰু ব্যৱহাৰ কৰাৰ পাছত মোৰ নিজৰ সমষ্টিৰ উন্নয়নৰ বস্তুবিলাক মই ডেফিনেটলি উলিয়াই লৈছোঁ এইটো হ'ল মোৰ একদম স্পষ্ট মোৰ নিজৰ দলৰ আমাৰ ষ্টেণ্ড মোৰ ব্যক্তিগত ষ্টেণ্ড আৰু আমাৰ সমূহীয়া ষ্টেণ্ড একেটাই যে বিধানসভাত য'ত আমি ধৰিব লাগে তাত আমি একদম উৰাই দিম আপোনাৰ আজিৰ দিনটোত এতিয়া এতিয়া আপোনাৰ সংবাদ মাধ্যমত য'ত আমি ক'ব লাগে প্ৰেছ কনফাৰেঞ্চত বিজেপি সম্পৰ্কে যি ক'ব লাগে সেইটো সঠিকভাৱে ক'ম কিন্তু কাইলৈ যেতিয়া মই মুখ্যমন্ত্ৰীজনক লগ পাম তেতিয়াতো মুখ্যমন্ত্ৰীজনক লগ পালেতো মই গালি দিয়া আৰম্ভ নহয় এইটো কাৰণে নেকি আপুনি ৰাহুল গান্ধীৰ আপোনাৰ খং আছিল চাগে কংগ্ৰেছৰ বিধায়কসকলৰ কংগ্ৰেছৰ বিধায়কসকলৰ মই কংগ্ৰেছৰ বিধায়ক সম্পৰ্কে স্পষ্টকে ৰাহুল গান্ধীৰ সন্মুখত কৈছো যে আপোনালোকৰ বিধায়ক বিলাকে মুখখন কি কয় বিধানসভাত মাত নামাতে মই স্পষ্টকৈ কৈছোঁ মই যেতিয়া কৈছোঁ যে বিজেপিৰ বিৰুদ্ধে মাত নামাতে তেতিয়া আমাৰ যুটীয়ে কৈছে যে বিজেপি নহয় হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মাত নামাতে বুজিছে দাদা ক্লিয়াৰলি আমি ক্লিয়াৰলি চবেই কৈ দিছোঁ যে আপোনালোকৰ বিধায়কবিলাকে সঁচাকৈ বিজেপি চৰকাৰখনৰ বিৰুদ্ধে মাত নামাতে আৰু সেই কথাটো কোৱাৰ কাৰণে মোক বিধায়কবিলাকে বেয়া পাইছে মই পাব দিছোঁ আপুনি যিমানবাৰ জেললৈ গৈছে হ'ব প্ৰায় ছাব্বিছ সাতাইছ বাৰ মান কংগ্ৰেছে জেললৈ পঠিয়াইছে মানে ডুৰেচনটোৰ কথা মই কোৱা নাই বেছিকৈ কংগ্ৰেছে আৰু বিজেপিয়ে

সন্মানীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ দিনতে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আটাইতকৈ বেছি আন্দোলন কৰিছোঁ আটাইতকৈ বেছি সমালোচনামুখৰ হৈছোঁ আৰু সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ কাৰ্যকালটোকে আমি সেই সময়লৈকে অসমৰ ইতিহাসৰ আটাইতকৈ বেছি কৰাব পিৰিয়ড বুলি আমি ঘোষণা কৰিছিলোঁ তাত কোনো সন্দেহ নাই আৰু এইটো কথা ঠিক যে সেই মুখ্যমন্ত্ৰীজনৰ পুত্ৰ গৌৰৱ গগৈৰ কাৰণেই এইবাৰ আকৌ মই নিৰ্বাচনত আটাইতকৈ আপোনালোকে নিশ্চয় দেখিছে যে কিমান আৰু গৌৰৱ গগৈ ডাঙৰীয়াক এইবাৰ যোৰহাটত দিব লাগে বুলিও কোৱা মানুহজন মইয়ে আছো নিশ্চয় আপোনালোকে নিশ্চয় জানে দ্বিতীয় কথা যে যিজন ৰকিবুল হুছেইনৰ হৈ মই এইবাৰ চৌৰাল্লিছখন মিটিং কৰিলো চৌৰাল্লিছ ফৰ্টি ফ'ৰ যদি মিটিং কৰিলো ধুবুৰীত সেই ৰকিবুল হুছেইনৰ আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই দুইজনেই লগ লাগিয়ে মোক আটাইতকৈ বেছিকৈ জেল দিছে ছয়ত্ৰিছ বাৰ জেল খাইছোঁ ছয়ত্ৰিছ বাৰৰ ভিতৰত বিছ বাৰ কংগ্ৰেছৰ দিনত আৰু ষোল্লবাৰ বিজেপি চৰকাৰৰ দিনত গতিকে এইটো কথা খাটাং যে কংগ্ৰেছক ভাল পাই আমি কেম্পেইন কৰিবলৈ যোৱা নাই কংগ্ৰেছক ধোৱা তুলসীৰ পাত এতিয়াও আমি সজোৱা নাই কংগ্ৰেছৰ উইকনেছ সম্পৰ্কে আমি জানো কংগ্ৰেছে কি কৰিব ইলেকশ্যনত জিকাৰ পাছতো কি কি নিগেটিভিটি আছে সেই কথাও আমি জানো কিন্তু তাৰপাছতো বিজেপি এনেকুৱা এটা ভয়ংকৰ শক্তি যে এই শক্তিক যদি আমি প্ৰতিহত কৰিব নোৱাৰোঁ দেশৰ গণতন্ত্ৰ নাভাছে দেশৰ সংবিধান নাম আছে দেশৰ সাংবিধানিক যিটো ব্যৱস্থা যিটো ব্যৱস্থাত আমি ইমান দিন পালিত হৈছোঁ যিটো ব্যৱস্থাৰ মাজত আমাৰ আমাৰ দেশখনৰ লগত পাকিস্তানৰ আপুনি পাৰ্থক্যটো যদি চাই যে ঊনৈছশ সাতচল্লিছ চনত স্বাধীন হোৱাৰ পাছত পাকিস্তানত বহুতবাৰ আৰ্মীৰ শাসন আহি গৈছে আমাৰ দেশখনতটো কেতিয়াও এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ ঘটনাটো কেতিয়াও ঘটা নাই যে আমাৰ নিৰ্বাচিত প্ৰতিনিধিবিলাকৰ পৰিৱৰ্তে নিৰ্বাচিত প্ৰতিনিধিবিলাকৰ পৰিৱৰ্তে মানে কোনোবা আৰ্মীয়ে শাসনলৈ লৈ গৈছে গণতান্ত্ৰিক ব্যৱস্থাটো শেষ কৰি দিছে প্ৰথম ঘটনাটো ঘটিছিলে নাইনটিন চেভেণ্টি ফাইভৰ পৰা ছেভেণ্টি ছেভেনলৈকে ইমাৰ্জেঞ্চি ইন্দিৰা গান্ধীৰ সময়ত কিন্তু ইমাৰ্জেঞ্চিৰ মোদীৰ বাক স্বাধীনতা গোটেই আপোনালোকে দেখিছে যে যিটোক আমি কমিউনেল ফেচিজিম বুলি কওঁ সেই অৱস্থালৈ আমাৰ দেশখনক ফেচিজিমৰ পিনে লৈ গৈছিলো মানে এনেকুৱা নেকি যে বিজেপিতকৈ কংগ্ৰেছ অলপমান ভাল মানে বিজেপি চুলাই মদ বুলি কওঁ দুইটাই খোৱা অনু গগৈ ডাঙৰীয়া তাৰ মাজত আকৌ এনেকুৱা এটাও কথা আপুনি যেনেকুৱা আপুনি যিটো সত্তাক প্ৰতিনিধিত্ব কৰে তেতিয়া নীতি আদৰ্শৰ কথাটো আহি যায় এতিয়া আপুনি কংগ্ৰেছৰ বিৰুদ্ধে ইমান প্ৰতিবাদ কৰিলে তাৰপিছত কংগ্ৰেছৰ প্ৰাৰ্থীৰ হৈ আপুনি প্ৰচাৰ চলাইছে সমৰ্থনত এতিয়া মানুহে মই কংগ্ৰেছ আমি ৰাইজৰ দলে যদি আমি কংগ্ৰেছৰ লগত ইউনাইটেডলি যদি নিৰ্বাচনটোত আগবাঢ়ি নাযাওঁ আৰু যদি ৰাইজৰ দলে নিজাববীয়াকে কেণ্ডিডেট দিয়ে কংগ্ৰেছেও কেণ্ডিডেট দিয়ে অসম জাতীয় পৰিষদেও দিয়ে তাৰ অৰ্থটো হ'ব বিজেপিক আমি সহায় কৰা আমি ভোটখিনি অপজিশ্যনৰ ভোটখিনি ভাঙি দিয়া আৰু ভোটখিনি ভাঙি দি আমি বিজেপিক সহায় কৰা এইকাৰণে আমি সিদ্ধান্ত লৈছিলোঁ যে নাই ৰাইজৰ দলে আমি নিৰ্বাচনে নেখিলোঁ কিন্তু এইবাৰ আমি বিজেপিক পৰাভূত কৰিব লাগিব আৰু বিজেপিক পৰাভূত কৰাৰ পাছত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আহিব তাৰ পাছত কংগ্ৰেছৰ বিৰুদ্ধে আমাৰ অৱস্থান আকৌ আগৰ পূৰ্বৰ অৱস্থাতহে আপোনালোকে দেখিবলৈ পাব কিন্তু কেইটামান সমষ্টিত আপোনালোকৰ ধৰক আপুনিও যি আপোনালোকৰ মিত্ৰজোঁট আছে মিত্ৰজোঁটৰ সন্দৰ্ভত আপুনিও কিছু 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 সময়ত আহ অসন্তুষ্টি প্ৰকাশ কৰিছিল ভূপেন বৰাই আহ কৈছিল যে অখিলে কিয় সংবাদ মাধ্যমৰ আগত ক'ব লাগে দলীয় মঞ্চত ক'ব লাগে এইবোৰ কথা ধুবুৰী সমষ্টি বাৰু পাতিম কিন্তু বৰপেটা সমষ্টিটো যিটো বৰপেটা সমষ্টি সেই বৰপেটা সমষ্টিটো অকণমান বুজা পৰা আপোনালোকে যদি কৰিলেহেঁতেন আহ ধৰক নিদিলেহেঁতেন কিন্তু তাত যুদ্ধ এখন হ'লহেঁতেন আৰু আপোনালোক যথেষ্ট ফ্ৰণ্ট ফুটত থাকিব বুলি চৰ্চা চলিছে কিন্তু মানে যদি বৰপেটাত সঁচাকে এজন কেণ্ডিডেট হ'লহেঁতেন

যে আহক আমি একেলগতে হেমেন দাক লগত লৈ কংগ্ৰেছৰ লগত কথা পাতো কংগ্ৰেছৰ লগত কথা পাতি এটা সিদ্ধান্তে কয় যে নে নাই দিলে দিব নিদিলে নাই আমি খেলিমেই এনেকে কয় মই কৈছো নহয় এইটো ভুল হৈছে আপোনালোকৰ আহক আমি সকলোৱে মিলি যি কওঁ আৰু মই নিজে থাকিম আপোনালোকক এই চিটটো আমি দিয়াব পাৰিম কিয়নো কি কয় চি পি আই এম দলৰ যিটো ভূমিকা আছিলে সেই সময়ত সেই ভূমিকাটো সিমান মানে মই অন্তত মই যিমান খিনি জানো মানে মোৰ লগত যিটো সম্পৰ্ক আছিলে মই ইমান খিনি কথা কোৱাৰ পাছতো তেওঁলোকে সেই ধৰণৰ সহযোগিতা কৰা নাছিলে পৰৱৰ্তী সময়ত আনকি মই চেষ্টাও কৰিছিলো যে এই দুইটা পাৰ্টী এক লগ হওক দুয়োটা পাৰ্টীৰ লগত লগ লগাবৰ কাৰণে যি কাৰণত আপোনালোকে দেখিছে যে ভূপেন বৰা ডাঙৰীয়াই মোক বেয়াও পাইছিলে বেয়া পোৱা ভাল পোৱাতোক লৈ মই কেডি কোনোদিন কেয়াৰো নকৰোঁ আপোনালোকে সকলোৱে জানে যিটো ক'ব লাগে মই কমেই ভূপেন বৰা ডাঙৰীয়াই বেয়া পালেও মই ক'ম ৰাহুল গান্ধীয়ে বেয়া পালেও মই ক'ম যিটো ক'ব লাগে ৰাইজৰ দলৰ যিটো স্থিতি ভূপেন বৰা ডাঙৰীয়াই মোক কৈছে যে আপুনি কিয় এনেকৈ কৈছে কংগ্ৰেছ দলৰ ভিতৰুৱা হেৰিয়াৰ ক্ষেত্ৰত আপুনি কিয় মাতিছে মোক চি এইটো হ'ল ৰাইজৰ দলৰ ভিতৰুৱা স্থিতি আৰু ৰাইজৰ দলৰ ভিতৰুৱা স্থিতিৰ ক্ষেত্ৰত আপুনিও নামাতিব মোৰ ষ্টেণ্ডটো তেনেকুৱা মই এনেকুৱা নহয় যে মই তেলমাৰি কংগ্ৰেছ দলক ৰাইজৰ দলে তেলমাৰি কংগ্ৰেছ দলৰ হৈ কিবা এটা কৰিছোঁ কাইলৈ দিনটোত আপোনালোকক এইটো কথা খাটাং কৰি থওঁ দুহেজাৰ ছাব্বিছ চনত বিধানসভা নিৰ্বাচন আহি আছে আমি জানো যে কংগ্ৰেছ দলে আমাক কাকো চিট নিদি গোটেইখিনিত চিট তেওঁলোকে খেলিবলৈ চেষ্টা কৰিব তেওঁলোকে চেষ্টা কৰিব সেইটো আমি জানো কিন্তু এইবাৰ সেইটো ক'বলৈ আমি নিদিওঁ আপোনালোকে চাই থাকিব আপোনালোকে দেখিব আপোনাৰ মই চিক্ৰেট কথা এটা সোধোঁ আপুনি যিহেতু খোলা মেলা মানুহ মানে আপুনি এতিয়া এনেকুৱা এটা পজিশ্যনত আছে ইচ্ছা কৰিলে খুব ধুনীয়া ড্ৰেছ পাতি মানে চুটবুট আমাৰ নিচিনাও পিন্ধিব পাৰে আপুনি চাৰ্টটো এক চাইজ ডাঙৰ পিন্ধে হাৱাই চেণ্ডেল পিন্ধে ক'লা পেণ্ট পিন্ধে

হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছতে চাগে এনেকে সেই সময়তে জোতা পিন্ধিছিলো তাৰপিছত যেতিয়াৰ পৰা কনচিয়াছলি আন্দোলনৰ কামত লাগিলো আন্দোলনৰ কামত লগাৰ পাছত আৰু জোতা চোতা এৰিলো হে চিম্পুলকে থাকো মানে পইচাই নাথাকে তেতিয়া পৰিস্থিতিয়ে তেনেকুৱা আছিলে ন এতিয়াতো মই বহুত দৰমহা পাওঁ এতিয়াতো ইচ্ছাকৰিলে জোতা এযোৰ পিন্ধিব পাৰো ভাল জোতা এযোৰ খোলাকে সুধিলে কাপোৰৰ বজাৰৰ কথা কয় তেতিয়াহ'লে মই কোনোদিন কাপোৰৰ বজাৰ নকৰোঁ মোক শ্ৰীমতীয়ে যিটো কিনি আনি দিয়ে সেইটোৱে পিন্ধো গীতাশ্ৰীয়ে মোৰ সকলো বস্তু আজিলৈকে মই আজিলৈকে কোনেও কব নোৱাৰে যে মই কেতিয়াবা কোনোবা দিন ঘৰৰ কাৰণে বজাৰ কৰি আনিছো আজিলৈকে মানে আজিলৈকে যিটো ঘৰুৱা বজাৰ ঘৰুৱা বজাৰৰ সমস্ত খৰচ তেওঁ নিজে বহন কৰে তেওঁ নিজৰ একাউণ্টৰ পৰা দিয়ে নিজে পইচা বজাৰ কৰে মোৰ কাপোৰ কানি যিমান খৰচ আছে সমস্ত খৰচৰ বন তে তেখেতে তেওঁ কৰে গতিকে এইটোক লৈ মই কেতিয়াও মাথাও মৰা নাই কেতিয়াও ভবাও নাই মুখৰ আগত যিটো পাওঁ খালী এম এল এ হোৱাৰ পাছত এটাই অভ্যাস চেঞ্জ কৰিছোঁ সেইটো হ'ল আগতে চাৰ্ট বা পেণ্টটো সদায় ইস্তিৰ নকৰাকৈ পিন্ধোঁ যেনেকৈ আছে মই চুলি কেতিয়াও নুফুনিওঁ আজিও নুফুনিওঁ হে এম এল এ হোৱাৰ পাছত মই চাৰ্ট আৰু পেণ্টটো কিন্তু ইস্তিৰ কৰোঁ

মই জাত পাতৰ কথা কোৱা নাই কিন্তু আপুনি সংখ্যালঘুৰ প্ৰতিনিধিও নহয় কিন্তু আজমল যিহেতু ধুবুৰীত তেওঁৰ দুৰ্গ বুলি কোৱা হয় আৰু তেওঁ সংখ্যালঘু সমাজক প্ৰতিনিধিত্ব কৰি ৰাজনীতি কৰিছে আপোনাৰ ভয়ত আজমল কম্পমান কান্দিছে আজমলে কান্দিছে কান্দিছে গামোচা লৈ ভোট ভিক্ষা কৰিবলগীয়া হ'ল কাৰণটো কি মানে কাৰণটো এইটোৱে আছিলে যে আচলতে উজনি অসমত যেতিয়া আমি যোৰহাট আৰু ডিব্ৰুগড়ত অসমৰ খিলঞ্জীয়া মানুহে আমাৰ বিৰোধী পক্ষক ভোট দিয়া বুলি মোটামুটি ধৰণে গোটেই সংবাদ মাধ্যমত ওলাই গ'ল যেতিয়া দেখিলে যে যোৰহাটত গৌৰৱ গগৈ জিকিব যেতিয়া দেখিলে যে ডিব্ৰুগড়তো আমাৰ লুৰিনৰ অৱস্থা সাংঘাতিক ধৰণৰ ভাল যথেষ্ট ফাইট কৰিছে ডিব্ৰুগড় ফাইট মানে নহয় জিকিব হে যদিও তেওঁলোকৰ আগতে তিনি লাখত জিকিব বুলি গৈ আছিলে তেতিয়া আহি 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 পঞ্চাছ হাজাৰত নামিছে বিজেপিৰ বিজেপি হাৰিব আপোনালোকে চাব বিজেপিৰ এটা লৈছে কিন্তু হিমন্ত বিশ্ব শৰ্মাই নিছে হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড়ৰ কোনো এজন এম এল এ কে এক্টিভ হ'বলৈ দিয়া নাই সুধি লওক আপোনালোকে হয়নে খবৰটো লৈ লওক আপোনালোকে নিউজ নকৰে বাৰু এই ৰোড শ্ব' ফোড শ্ব' যিয়ে কৰক মই আপোনালোকক ক'লো নহয় আপোনালোকে এবাৰ খবৰ লওক এবাৰ খবৰ লওক যে উজনি অসমৰ ডিব্ৰুগড়ৰ লোকসভা সমষ্টিৰ অন্তৰ্গত যিবিলাক বিধায়ক আছে সেই বিধায়কবিলাকক বেছিকৈ নুঘুৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশ দিছেনে নাই কৈ দিছে নে নাই আপোনালোকে খবৰ লওক নহ'লেতো আমি মাৰ্ঘেৰিটাত মাৰ খালোহেঁতেন পৰিস্থিতি যেনেকুৱা মাৰ্ঘেৰিটাত যেনেকুৱা হয় নে নহয় কিন্তু মাৰ্ঘেৰিটাততো আমি দমদমাই মিটিং কৰিছোঁ কৰি দিছে বুজিছোঁ দাদাই গতিকে মই আপোনালোকক এটা কথা ক'লোঁ যে হিমন্ত বিশ্ব শৰ্মাই বিচাৰিছে যে এইবাৰ সৰ্বানন্দ সোণোৱাল সাৰক হয়তো নেহাইলৈ মাৰ্জিনটো কম হওক এনেকৈ বুলি ভাবিছে কিন্তু সেই সময়ত একদম গোটেই অসমীয়া খিলঞ্জীয়া মানুহবিলাকে ঐক্যবদ্ধ হৈ এইবাৰ আমাৰ গৌৰৱ গগৈ কি কয় আমাৰ লুৰিণজ্যোতি গগৈ ভোট দিছে আমি আটাইতকৈ যিটো ডাঙৰ কাম কৰিছোঁ আনিলে চাৰি জুনতে মই খালি দুটা দুটা বস্তু কৈ লওঁ এটা হ'ল যে উজনি অসমত একদম গোটেই অসমীয়া খিলঞ্জীয়া মানুহবিলাকে এইবাৰ ডিব্ৰুগড়ত আমাক ভোট দিবলৈ সিদ্ধান্ত ল'লোঁ আৰু তাৰ কাৰণে কি কি কৰিব লাগে সেইখিনি আমি কৰিছোঁ একদম ডেফিনেটলি কৰিছোঁ আৰু আগতে যিটো সময়ত মই আকৌ কৈছোঁ যে আগতেও কোনোবা ঠাইত মই কৈছোঁ যে আগতে যিটো কথা কয় যে মানে সৰ্বানন্দ সোণোৱালে কৈছিলে যে যদি হোৱা অসমীয়া সৰ্বানন্দ ভোটীয়া এইবাৰ যদি হোৱা বহিৰাগত যদি হোৱা অনা অসমীয়া সৰ্বানন্দ ভোটীয়া এই এই অৱস্থালৈ যাবলগীয়া পৰিস্থিতি হৈছে এইবাৰ যদি হোৱা অসমীয়া লৰিণজ্যোতিক ভোটীয়া এই পৰিস্থিতিলৈ আমি আনিছোঁ তো গতিকে লুৰিণজ্যোতি জিকিব বুলি মই কনফাৰ্ম নাম্বাৰ ওৱান নাম্বাৰ টু আমি যোৰহাট লোকসভা সমষ্টিত আমি খুব বেয়া খেলিছোঁ এইটোত কোনো সন্দেহ নাই মানে পাৰ্টী হিচাপে কংগ্ৰেছে খুব বেয়া খেলিছে কেণ্ডিডেট হিচাপেও গৌৰৱ গগৈয়ে বেয়া খেলিছে এইটোত কোনো সন্দেহ নাই যিধৰণে লজিষ্টিক চাপৰ্ট দিব লাগে সেইটো লজিষ্টিক চাপৰ্ট দিয়া নাই এইটো কথা কনফাৰ্ম এখনো ডাঙৰ মিটিং আমি কৰি কৰা নাই পইচা খৰচ কৰা নাই লোক দাস কৰি একো লাভ নাই হা যিসময়ত আমি যিটো আপোনাৰ ইলেকশ্যনৰ যিটো হেৰি দিবলগীয়া আছিলে কি কয় আপোনাৰ নমিনেশ্যন দিবলগীয়া সেই নমিনেশ্যন দিবলগীয়া হেৰিটো আমি বিশ হাজাৰ মানুহ গোটাব পাৰোঁ এক পইচা খৰচ কৰা নাই নিজে নিজে নিজৰ পকেটৰ তেলেৰে মাত্ৰ বাক্য ক'ব খুজিছোঁ যে যেতিয়া উজনি অসমত যেতিয়া দেখা গ'ল যে খিলঞ্জীয়া মানুহে ভোট দিলে নামনি অসমৰ মুছলমান সংখ্যালঘু ৰাইজে নিজে নিজে সিদ্ধান্ত ললে যে এতিয়া আমি এ আই ডি এফক এৰি দিব লাগিব আৰু সেই যিটো মানুহৰ যিটো সিদ্ধান্ত সেই সিদ্ধান্তটোক খালি আমি গৈ মই নিজে গৈ মানুহৰ মাজত সোমাই সেই সিদ্ধান্তটোক খালি মই ওপৰলৈ তুলি আনিছোঁ তাৰ বাহিৰে মোৰ বিশেষ ভূমিকা আছে বুলি মই নাভাবোঁ কংগ্ৰেছ যেতিয়া আমি জয় হোৱা দেখোঁ তেতিয়া গণতন্ত্ৰৰ জয় বুলি কোৱা হয় বা বিৰোধীয়ে গণতন্ত্ৰৰ জয় বুলি কয় কিন্তু যেতিয়া পৰাস্ত হয় ই ভি এমক আমি দোষাৰোপ কৰা দেখা যাওঁ পাওঁ চাৰিজনৰ পাছত ই ভি এমক দোষাৰোপ কৰা হ'ব নেকি যদি পৰা মানে দোষাৰোপ কৰিব লাগে নে নালাগে বাৰু আপুনি এটা কথা কওকচোন যে আজিৰ ইলেকশ্যন কমিশ্যনে কৈ দিলে যে অসমত চূড়ান্ত ভোটৰ পাৰ্চেণ্টেজটো আছিলে ইমান পাৰ্চেণ্ট চূড়ান্ত হৈ গ'ল এইটো ফাইনেল ফাইনেল কৈ দিলে যে এইটো ফাইনেল ফাইনেলৰ পাছত যে আকৌ তিনিদিন বা চাৰিদিনৰ পাছত যে আকৌ যে তেওঁলোকে বঢ়াই দিলে পাৰ্চেণ্টেজটো আৰু ফ'ৰ ফাইভ পাৰ্চেণ্ট এটা এটা সমষ্টিত যে অসমৰ সত্তৰ হাজাৰকে ভোট বহাই দিলে হয় এইটোক আমি সন্দেহ কৰিব লাগিব নালাগে ইলেকশ্যন কমিশ্যনৰ যিটো ভূমিকা আমি সকলোৱে দেখি আছো মইতো এইবাৰ ইলেকশ্যন কমিশ্যনৰ লগত বহুতকে জড়িত কাৰণ আপোনালোকে নিশ্চয় জানে যে এইটো আমাৰ যিটো অসমৰ যিটো হেৰি হৈছিলে কি কয় সমষ্টি পুনৰ নিৰ্ধাৰণ ডিলিমিটেশ্যন ডিলিমিটেশ্যনৰ সময়ত মই ইলেকশ্যন কমিশ্যনৰ লগত চিফ ইলেকশ্যন কমিশ্যনাৰক মিনিমাম দুবাৰ লগ ধৰিছোঁ ব্যক্তিগতভাৱে দুবাৰ লগ ধৰিছোঁ ইলেকশ্যন কমিশ্যনাৰ্ছবিলাকক লগ ধৰিছোঁ তেওঁলোকক প্ৰত্যেকজনকে জানো তেওঁলোকৰ লগত ৰিপ্ৰেজেণ্টেশ্যন কৰিছোঁ কথা পাতিছোঁ ব্যক্তিগতভাৱে পাতিছোঁ তাৰপাছত এটা কথা খাটাং যে ইলেকশ্যন কমিশ্যনটো হ'ল সম্পূৰ্ণৰূপে মোদীৰ বহতীয়া এটা ৰাবাৰ ষ্টাম্প কোনো সন্দেহ মোৰ নাই কোনোবাই মোৰ ওপৰত কেছ দিব খোজে কিবা ক'ব খোজে এইটো মোৰ কোনো সন্দেহ নাই কাৰণ মই নিজেই আপোনাৰ হেৰিয়াৰ সময়ত দেখিছোঁ যে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগতভাৱে মোক যেনেকুৱা হ'ব বুলি কৈছিলে ব্যক্তিগতভাৱে যে এই সমষ্টি এনেকুৱা হ'ব এই সমষ্টি এনেকুৱা হ'ব এই সমষ্টি এনেকুৱা হ'ব একজেক্টলি একেটাই ফাইনেল ৰিজাল্টত সমষ্টি পুনৰ নিৰ্ধাৰণত হৈছে চৰকাৰী পক্ষৰ বাকী মানুহবিলাকে যিবিলাকে এই কামটোত লাগি আছিলে তেওঁলোকে যি হ'ব বুলি কৈছিলে অশোক সিংঘাল বা অন্য যিসকল

তেওঁলোকেও ইনফ্লুৱেঞ্চ কৰিব পাৰে মানুহক বাহিৰত বঢ়া টেবুলখনো ইনফ্লুৱেঞ্চ কৰিব পাৰে ইলেকশ্যনলৈ যোৱাৰ আগতো ইনফ্লুৱেঞ্চ কৰিব পাৰে বিভিন্ন ধৰণৰ খোৱা সামগ্ৰী অনা নিয়া কৰি দিয়া এইবিলাকতো থাকেই একদম ভিতৰত একেবাৰে ভিতৰত ভোট দিবলৈ যে যায় সেই সময়তো এটা ইনফ্লুৱেঞ্চ কৰিব পাৰে মুখখন কাৰ চাই গৈছে হে বহুত কথা থাকে হা ইলেকশ্যনত সেইবিলাকতো ইনফ্লুৱেঞ্চ থাকেই তাৰ উপৰিও এই যে হঠাতে যে ফ'ৰ পাৰ্চেণ্ট ভোট বাঢ়ি গ'ল এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে কওকচোন আপোনাক কৈ দিলে ইলেকশ্যন কমিশ্যনে যে ইয়াতে টেল ভোট ইমান পাৰ্চেণ্টেজত ইমান তাৰপিছত আকৌ তিনিদিনৰ পাছত আৰু কেতিয়াওতো আজিলৈকে আনকি সুপ্ৰিম কোৰ্টে সন্দেহ প্ৰকাশ কৰিলে ন সুপ্ৰিম কোৰ্টেতো এতিয়া ইলেকশ্যন কমিশ্যনক ধমকি লগাইছে ন যে কেনেকৈ এনেকৈ বাঢ়িব পাৰিছে তেওঁলোকেতো এক্সপ্লেনেশ্যন কল কৰিছে ন হয় ত' তাৰ অৰ্থটো হ'ল যে ইলেকশ্যন কমিশ্যনে সঁচাকৈ মোদী চৰকাৰৰ হৈ নৰেন্দ্ৰ মোদীৰ হৈ বিজেপিৰ হৈ কাম কৰিছে আৰ এছ এছ আৰু বিজেপিৰ হৈ কাম কৰিছে এইটো কথাত খাটাং আৰু সেইকাৰণে ইলেকশ্যনত যে এটা পৰ্যায়ৰ ৰিগিং আছে মেনেজ মানে এনেকুৱা ধৰণৰ দুই নম্বৰী আছে এইটো কথা আপুনি যিটো কৈছে যে ভোটকেন্দ্ৰত তেনেকুৱা ধৰণৰ ইনফ্লুৱেঞ্চৰ কথা আহিব পাৰে বা তেনেকুৱা ধৰণৰ ইনফ্লুৱেঞ্চ আগতো হৈছিল এতিয়াও বেলেগ বেলেগ দলে আপোনাক দেখিলে গতিকে অলপ ইনক্লাইনেশ্যন আহিব আপোনাক ভোটটো বোলে আপুনি বিচৰা মানুহজনকে দিব নেকি তেনেকুৱা ধৰণৰ ইনফ্লুৱেঞ্চ ভোটকেন্দ্ৰত হ'ব পাৰে কিন্তু যিটো কথা কৈছে ইলেকশ্যন কমিশ্যন এতিয়াও স্বতন্তৰীয়া এটা প্ৰতিষ্ঠান আমি বিচাৰিম সেই স্বতন্তৰীয়া গৰিমাটো থাকক মই এটা বিচাৰোঁ আমি বিচাৰোঁ কাৰণেতো সেইটো কৈছো নহয় জানো সেই ইলেকশ্যন কমিশ্যনে স্বতন্ত্ৰতা ৰক্ষা কৰিব লাগে নিৰপেক্ষতা ৰক্ষা কৰিব লাগে কিন্তু দুৰ্ভাগ্যবশতঃ মোদী চৰকাৰৰ দিনত ইলেকশ্যন কমিশ্যনে স্বতন্ত্ৰতা ৰক্ষা কৰিব পৰা নাই সেইটো আপোনাৰ অভিযোগ মই এটা এটা বেলেগ প্ৰসংগলৈ আহিব খুজিছোঁ অখিল গগৈ ডাঙৰীয়াই চাওক এতিয়া দুহেজাৰ ছাব্বিছত বিধানসভা নিৰ্বাচন আছে দুহেজাৰ চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ ফলাফল আমি পাম আপুনি এটা কথা ক'লে যে ছাব্বিছলৈ লুৰিণজ্যোতি গগৈৰ দল আৰু অখিল গগৈৰ ৰাইজৰ দল মানে অসম জাতীয় পৰিষদ দুয়োটা দল একত্ৰিত হ'বলৈ গৈ আছে দুয়োজনে পৃথক সত্তা এজন আপুনি সৰ্বহাৰাৰ এটা প্ৰতিচ্ছবি টাইপৰ মানুহ মানে আন্দোলনকাৰী বুলি মই ক'ব খোজা নাই এটা আৰু এজন জাতীয়তাবাদী শিবোৰৰ মানুহ মানুহে এই জুতিটোক একচেপ্ট কৰিব বুলি এইটোৱে লিট মাছ ডেজ হ'ব নে ইয়াৰ পিছতো আপোনালোকৰ আলোচনা আছে আৰু মানে আলোচনা চলি আছে মইতো ভাবোঁ যে আচলতে আমাৰ নিচিনা এখন আটাইতকৈ দুখীয়া এখন ৰাজ্য যাৰ কোনো ধৰণৰ দেশখনৰ মানুহৰ কাৰণে এটা বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰবিলাকেই নাই বেচিক এমেনিটিজবিলাক যিবিলাক লাগে ৰাজ্যখনৰ মানুহৰ সা সুবিধা যিবিলাক লাগে সেই সা সুবিধাবিলাকেই নাই যি ৰাজ্যখনত মানে আপোনাৰ কৰ্ম সংস্থাপনৰ কোনো আঁচনিয়েই নাই আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো আপুনি চাব আজিৰ দিনটোত যদি এখন গাঁৱত আপুনি সোধে যে খেতি কৰাক বাদ দি গাঁৱৰ ডেকা ল'ৰাকেইটাই বাকী সময়খিনি কি কৰে তেতিয়াহ'লে আপুনি দেখিবলৈ পাব যে এক নম্বৰ ক'ব যে আজিৰ দিনটোত অসমৰ প্ৰত্যেকখন গাঁৱৰ ডেকা ল'ৰাই মিস্ত্ৰীৰ লগত হাজিৰা কৰে যোগালী এক নম্বৰ গোটেই যিকোনো এখন গাঁৱত আপুনি সোধক উজনি নামনি কাছাৰ য'তে সোধক আপুনি প্ৰথম এইটো কথা ক'ব দুই নম্বৰ ক'ব যে আমাৰ গাঁৱৰ ডেকা ল'ৰাবিলাকে বেংগলোৰ বা কেৰেলালৈ কাম কৰিবলৈ কৈছে অৰ্থাৎ আজিৰ দিনটোত অসমৰ অৰ্থনৈতিক অৱস্থা এনেকুৱা ভয়ংকৰ যে আমাৰ কোনো ল'ৰাই আচলতে ভালকৈ কাম কৰিবলৈ সুযোগ লাভ কৰা নাই নতুন প্ৰজন্মৰ একদম আটাইতকৈ শক্তিবান মানুহজনেই যদি আজিৰ দিনটোত যোগালি কৰিবলগীয়া পৰিস্থিতি হয় হাজিৰা কৰিবলগীয়া পৰিস্থিতি হয় বা বাহিৰলৈ গৈ চিকিউৰিটি গাৰ্ড কৰিবলগীয়া হয় সেই জাতিটোৰ কিবা ভৱিষ্যত আছে নেকি নাই যাৰ কাৰণত আমি দেখিবলৈ পাইছোঁ যে আমাৰ এনেকুৱা ধৰণৰ অৰ্থনৈতিক অৱস্থাৰ কাৰণে অসমৰ আটাইতকৈ ডাঙৰ আঁচনিটোৰ নাম হৈ পৰিছে অৰুণোদয় বাৰশ পঞ্চাছ টকা যি হয়তো হিমন্ত বিশ্ব শৰ্মাৰ একাপ কফিৰ একাপ চাহ বা একাপ কফিৰ দামো নহয় সেই বাৰশ পঞ্চাছ টকা পোৱাটোৱে এতিয়া অসমীয়া গ্ৰাম্য এগৰাকী মহিলাৰ আটাইতকৈ ডাঙৰ সপোন বাৰশ পঞ্চাছ টকাত আমেৰিকাত তিনি কেজি চাউল পায় মই সুধিছিলোঁ আমেৰিকাৰ মানুহ তেওঁলোকে কৈছিল যে তাতে তিনি কেজি চাউল পায় মিডল ক্লাছে খাব পৰা যেনে তেনে চাউল যিটো সেইটো চাউল তিনি কেজি চাউল পায় তিনি কেজি চাউল পোৱাটোৱে এই মুহূৰ্তত আমাৰ অসমীয়া মানুহৰ আটাইতকৈ ডাঙৰ সপোন আজি অসমৰ অৰ্থনৈতিক অৱস্থা ইমান ভাগি গৈছে যে আপোনালোকে আজিৰ দিনটোত প্ৰত্যেক মাহতে যদি ধাৰ নলয় তেতিয়াহ'লে না দৰমহা দিব পাৰিব না অৰুণোদয় পইচা দিব পাৰিব অৰ্থনৈতিকভাৱে আমি ভাগি গৈছোঁ সেই কামবিলাক কৰিবৰ কাৰণে কোনো ব্যৱস্থা নাই কিন্তু কেৱল কি কৰিছে উন্নয়নৰ নামত কিছুমান অভাৰ ব্ৰীজ আৰু অসমীয়া মানুহে বুজি উঠিছে যে এই অভাৰ ব্ৰীজৰ ৰাজনীতিটো কি অভাৰ ব্ৰীজৰ ৰাজনীতিটো হ'ল কমিশ্যন ৰাজ বেলেগ একে ক'ব খুজিছো যে এনেকুৱা এখন অৰ্থনৈতিক অৱস্থাত থকা এখন ৰাজ্য সেই ৰাজ্যখনত যদি আমি ময়ো আন্দোলনকাৰী আৰু লুৰিণজ্যোতি গগৈ আন্দোলনকাৰী তেওঁ জাতীয়তাবাদী সদৌ অসম ছাত্ৰ সন্থাৰ পৰা আহিছে মই কৃষক সংগঠন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা আহিছোঁ এই দুইটা গোটেই যদি লগ হব নোৱাৰো য'ত বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰ নাই য'ত আমি ৰাজ্যখন একেবাৰে দেউলীয়া ৰাজ্য এখন য'ত মানুহে ভালকৈ খাবলৈ নাপায় য'ত মানুহৰ পথাৰবিলাক আটাইতকৈ দুখীয়া ৰাজ্য হোৱাৰ পাছতো পথাৰবিলাক পৰি থাকে সেই ৰাজ্যখনত যদি আমি দুজন আন্দোলনকাৰীও ঐক্যবদ্ধ হ'ব নোৱাৰোঁ কেৱল দুটা সৰু শ্ৰেণী লুৰিণজ্যোতি গগৈ একেবাৰে উচ্চ ক্লাছটোৰ প্ৰতিনিধি নহয় তেওঁো নিম্ন মধ্যবিত্ত ক্লাছটোৰে প্ৰতিনিধি আৰু ময়ো খলোঁ দুখীয়া শ্ৰেণীটোৰে প্ৰতিনিধি তে এই দুটা শ্ৰেণীও যদি আমি ঐক্যবদ্ধ হ'ব নোৱাৰোঁ তেতিয়াহ'লে জানিবলৈ বাকী নাই যে এই অসমীয়া জাতিৰ ভৱিষ্যত বৰ ভাল নহয় আমি চেষ্টা কৰিছোঁ সেইকাৰণে যে লুৰিণজ্যোতি গগৈৰ অসম জাতীয় জাতীয় পৰিষদ আৰু ৰাইজৰ দল আমি দুইটা একলগ হ'বলৈ চেষ্টা কৰিছোঁ তাক লৈ কেইবাখনো মিটিং হৈছে এতিয়াও কথা বাৰ্তা চলি আছে আৰু আশা কৰোঁ অহা তিনিমাহমানৰ ভিতৰতে এটা সিদ্ধান্ত হ'ব আৰু যদি নহয় তাৰ পাছতো নহয় যদি এইটো দুৰ্ভাগ্যজনক হ'ব দেই আমাৰ ৰাইজৰ দলৰ তৰফৰ পৰা আমি একদম হাণ্ড্ৰেড পাৰ্চেণ্ট দি দিছোঁ আমি কৈ দিছোঁ যে আমি এতিয়া এতিয়া একদম বলটো সম্পূৰ্ণৰূপে অসম জাতীয় পৰিষদৰ কোৰ্টত দ্বিতীয় কথাটো হ'ল যদি নহয় নোহোৱাৰ পাছতো কিন্তু যদি নহয় কিবা কাৰণত তাৰ পাছতো আমি এৰি দিবলৈ মন নাই তাৰ পাছতো এটা বস্তু হ'ব কনফাৰ্ম যে অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু অন্যান্য যিকেইটা সৰু সৰু আঞ্চলিক ৰাজনৈতিক দল আছে আটাইকেইটা লগ লাগি আমি এটা ৰিজিয়নেল পাৰ্টিজবিলাকৰ এটা কৰ্ডিনেশ্যন কমিটি ডেফিনেটলি আমাৰ হ'ব অৰ্থাৎ এটা দল নহয় এটা দল হোৱাৰ কাৰণে পূৰা কাম কৰি থকা হৈছে হোৱাৰ সম্ভাৱনা পূৰ্ণ আছে হোৱাৰ দিশত গৈ আছে আপুনি আশা কৰিছে আমি আশা কৰিছো যে এইটো হব যদি কিবা কাৰণত বিভিন্ন কাৰণত যদি নহয়গৈ নোহোৱাটো দুৰ্ভাগ্যজনক ঘটনা হব আৰু যদি নহয়গৈ তেতিয়া হলেও আমি কিন্তু এটা খু এটা ইণ্টাৰেষ্টিং কথা ক'লে মই যোৰহাটৰ কথালৈ যাব বিচৰা নাই মই গুৱাহাটীৰ গুৱাহাটীৰ যিগৰাকী আপোনালোকৰ প্ৰাৰ্থী আছিল মীৰা বৰঠাকুৰ যথেষ্ট এগৰাকী শক্তিশালী প্ৰাৰ্থী আছিল কিন্তু মীৰা বৰঠাকুৰৰ সমৰ্থনত কংগ্ৰেছৰ যিসকল হাই প্ৰফাইল নেতা দেখি আছে তেওঁলোকে যেনেদৰে প্ৰচাৰ চলাব লাগিছিল ধৰি লওক বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত গৃহমন্ত্ৰী অমিত শ্বাহে ৰোড শ্ব' কৰিলে মুখ্যমন্ত্ৰীয়ে গোটেই গুৱাহাটীৰ উলিয়াই গলিয়াই প্ৰচাৰ চলোৱা আমি দেখিবলৈ পালোঁ কিন্তু মীৰা বৰঠাকুৰে অকলশৰে প্ৰচাৰ কৰিবলগীয়া হৈছে পাহাৰত যেতিয়া প্ৰচাৰ কৰিবলৈ গৈছিল তেতিয়া আপোনাক লগত লৈ গৈছিল কিন্তু অকলে অকলে মীৰা বৰঠাকুৰ ঘূৰি ফুৰা দেখিবলৈ গ'ল যদি মই যদি শব্দটো ব্যৱহাৰ কৰিছোঁ যদি মীৰাবৰ ঠাকুৰ পৰাস্ত হয় কংগ্ৰেছৰ ভুলৰ বাবে হ'ব একদম নিশ্চিত আপুনি সঠিক কথা কৈছে বুলি মই ভাবোঁ কাৰণ মীৰা বাইদেউৰ লগত মোক সঘনে ফোনত যোগাযোগ হৈ আছিলে আৰু দুৰ্ভাগ্যজনকভাৱে মই ক'ব খোজোঁ যে কংগ্ৰেছ দলে যিমান ধৰণে লজিষ্টিক চাপৰ্ট মানে মানে মিটিং আয়োজন কৰাৰ পৰা ধৰি যিমানবিলাক কাম কাজ কৰিব লাগিছিলে যিধৰণে কৰিব লাগিছিলে সেইধৰণে কৰা নাই বুলি মই ভাবোঁ হয় কিন্তু দেখা গৈছে যে ৰকিবুল হুছেইনৰ ক্ষেত্ৰত ৰকিবুল হুছেইনে যিহেতু অলপ এক্সপিৰিয়েঞ্চ মানুহ আছিলে প্ৰাক্তন মন্ত্ৰী পইচা পাতিও আছে গতিকে তেওঁ নিজাববীয়াকৈ এটা ভাল এটা হেৰি কৰিবলৈ সক্ষম হৈছে অসম জাতীয় পৰিষদেও আনকি লুৰিণ জ্যোতিৰ কাৰণে যথেষ্ট পৰিমাণে তেওঁলোকৰ টীম এটাই কাম কৰিছে কিন্তু আপোনাৰ দেখা গৈছে যে কংগ্ৰেছৰ ক্ষেত্ৰত সেই টীমৰ যিটো টীম ৱৰ্ক যিটো কৰিব লাগে দলৰ পৰা যিটো টীম ৱৰ্ক কৰিব লাগে মিটিং এখন মানে আপোনাৰ মিলাবৰ ঠাকুৰে নহয় কংগ্ৰেছ দলেহে আয়োজন কৰিব লাগে হয় নহয় জানো কিন্তু দেখা গৈছিলে যে মানে কেণ্ডিডেটজনৰ ওপৰত মিটিংখন আয়োজন কৰিবৰ কাৰণে দায়িত্ব অৰ্পণ কৰা হৈছে গতিকে নিশ্চিতভাৱে মই ভাবোঁ যে গুৱাহাটীত আমি যথেষ্ট পৰিমাণৰ এইবাৰ বিজেপিৰ বিৰোধী ঢৌ থকাৰ পাছতো এইবাৰ বিজেপিৰ বিৰুদ্ধে মানুহৰ একদম মানে প্ৰফেচনেলছবিলাকটো একদম জঁপিয়াই আছিলে বিজেপিৰ বিৰুদ্ধে চৰকাৰী চাকৰিয়ালবিলাকতো একেবাৰে বিজেপিৰ বিৰুদ্ধে আছিলে কাম কৰি খোৱা মানুহবিলাক যিবিলাকে অকল ওপৰতে নাপায় নাখায় কাম কৰি খোৱা অকল হিতাধিকাৰী নহয় যি শ্ৰম কৰি খায় শ্ৰম কৰি খোৱা চব মানুহে এইবাৰ বিজেপিৰ বিৰুদ্ধে আছিলে কিন্তু আমি সেই সুযোগটো ল'বলৈ সক্ষম নহ'ল যিমান ল'ব লাগে তথাপিও মই ভাবোঁ যে ৰাইজে কিন্তু এইবাৰ গুৱাহাটীকে ধৰি আটাইকেইটা সমষ্টিতে আমাৰ এই ছটা অন্ততঃ সমষ্টিত আমাক জিকাব জাত পাত আৰু হিতাধিকাৰী এই বৰ্তমান সময়ত চলি থকা ৰাজনীতি এই দুটা জাত পাত আৰু হিতাধিকাৰীৰ ৰাজনীতিক বাদ দি আপোনাৰ কিবা দীৰ্ঘম্যাদী পৰিকল্পনা আছেনে আমিৰ ৰাজনীতিত জাত পাত আৰু মানে অসমৰ ৰাজনীতিটো এতিয়া চলি থাকে দুটা বস্তুত এটা হ'ল বিজেপিয়ে হিন্দু মুছলমান আৰু এ আই ডি এফে হিন্দু মুছলমান কৰে আৰু উজনি অসমত মূলতঃ ৰাজনীতিটো চলি থাকে মোটামুটি জাতৰ ওপৰত নামনি অসমত দেখা গৈছে যে হিন্দু মুছলমান ধৰ্মৰ ওপৰত কাছাৰতো ধৰ্মৰ ওপৰত চলে আৰু তাৰপাছত দেখা গৈছে যে উজনি অসমত মোটামুটি জাত ভিত্তিক ইলেকশ্যনটো হয় এইবাৰ প্ৰেক্টিকেলি ঘূৰি লৈ মই যিটো দেখিছোঁ তো আমাৰ যিটো প্লেন সেইটো হ'ল যে আমি যদি সঁচাকৈ ইলেকশ্যন খেলাৰ ভালকৈ ইলেকশ্যন খেলাৰ সুযোগ লাভ কৰোঁ দুহেজাৰ ছাব্বিছ চনত আমি একেলগতে যিটো ইলেকশ্যন খেলিব খুজিছোঁ এইবাৰতো আমাৰ নিজৰ কেণ্ডিডেট নাছিলে কাৰণে আমি আমাৰ নিজৰ প্লেন লৈ আগবাঢ়িব পৰা নাই বেলেগৰ প্লেনত আমি কাম কৰিবলগীয়া হৈছে তো দুহেজাৰ ছাব্বিছ চনত আমি যিটো ইলেকশ্যন ভালকৈ খেলিম ত' তাৰ কাৰণে আমি যিটো ইউনাইটেড ফ্ৰণ্ট আমি গঢ়ি তুলিছোঁ বিৰোধী ঐক্যমঞ্চ তাৰ কাৰণে মই ভাবোঁ যে এইবাৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে আমাৰ ৰাইজৰ দলৰ যিটো প্লেন আছিলে যে যদি সঁচাকৈ আমি ক্ষমতালৈ আহোঁ তেতিয়াহ'লে অসমখনক আমি কোন পৰ্যায়লৈ যাব খোজো তাৰ কাৰণে আমি সপোনৰ অসমখন বুলি এখন কিতাপ উলিয়াই লিখি থৈছোঁ সপোনৰ অসমখন সেই সপোনৰ অসমখনত আমি অসমৰ জাতীয় কাৰ্যসূচীটো যে অসমখন ভৱিষ্যতে কি কৰিম সেই সম্পৰ্কে আমাৰ প্লেন আছে যদি আপুনি মোক সোধে যে কি পাঁচটা কাম কৰিব তেতিয়াহ'লে মই স্পষ্টকৈ ক'ম যে আমি এক নম্বৰ যিটো কাম কৰিম যে আমি ক্ষমতালৈ অহাৰ পাঁচ বছৰৰ ভিতৰত অসমৰ প্ৰত্যেকডৰা পথাৰত পানী যোগানৰ ব্যৱস্থা কৰিম আৰু প্ৰত্যেকডৰা পথাৰত বছৰ তিনিবাৰ খেতি কৰাৰ ব্যৱস্থা কৰিম নাম্বাৰ ওৱান নাম্বাৰ টু যদি আমি ক্ষমতালৈ আহোঁ তেতিয়াহ'লে পাঁচ বছৰৰ ভিতৰত আমি কি কৰিম যে যিটো পথাৰ যেনেকৈ আমাৰ হাতলৈ আনিম বজাৰ আমাৰ হাতলৈ আনিবৰ কাৰণে আমি কি কৰিম যে উৎপাদিত খেতিয়কবিলাকৰ উৎপাদিত প্ৰত্যেকটো বস্তুৰ ওপৰত প্ৰকৃত দাম দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম দুই তিনি নম্বৰ খিলঞ্জীয়া মানুহৰ হাতলৈ বজাৰখন আনিবৰ কাৰণে চেষ্টা কৰিম তিনে চাৰি নম্বৰ অসমৰ প্ৰত্যেকখন গাঁৱত একো একোটা ইণ্ডাষ্ট্ৰি একো একোটা ইণ্ডাষ্ট্ৰী মই আপোনালোকক উদাহৰণ দিওঁ আমি গোটেই অসমীয়া মানুহবিলাকে আমাৰ প্ৰজন্মলৈকে অন্তত আমি ভীমকল খাই বেবী ফুড ভীমকল খাই ডাঙৰ হৈছোঁ কিন্তু অসমীয়া জাতি যদি সঁচাকৈ ধনী হ'বলৈ হয় তেতিয়াহ'লে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কিহৰ ওপৰত কৰিব আজি আমি বেবী ফুড আৰু ইণ্ডাষ্ট্ৰী কৰিব পাৰোঁ ভীমকলৰ ওপৰত কাৰণ একদম সাৰ নিদিয়াকৈ কেমিকেল ফাৰ্টিলাইজাৰ নিদিয়াকৈ একদম অৰ্গেনিক বেবী ফুড যদি অসম পৃথিৱীত ক'ৰবাত আছে তেতিয়াহ'লে ভীমকল হ'ব পাৰে কঁঠাল হ'ব পাৰে অৰ্গেনিক বেবী ফুড তাৰ যদি আমি ইণ্ডাষ্ট্ৰি এটা এটা গাঁৱত কৰিব পাৰোঁ আৰু প্ৰত্যেকখন গাঁৱতে যদি চল্লিছজন ল'ৰাক বা চল্লিছজন চল্লিছজন পঞ্চাছজন পুৰুষ বা মহিলাক আমি যদি নিযুক্ত কৰিব পাৰোঁ তাৰ কাৰণে গোটেই মডেলটো গভমেণ্টৰ হ'ব কামবিলাক কৰিব মানুহে পেকেজিং গভমেণ্ট কৰিবলৈ ভাল হ'ব যে তেতিয়া কি কৰিব পাৰিম যে বেংগলোৰত যে গৈ কাম কৰি ল'ৰাবিলাকে আছে প্ৰত্যেকটো ল'ৰাকে আমি গাঁৱলৈ ঘূৰাই আনিব পাৰিম সেইটো আমাৰ চাৰি নম্বৰ কাম আপুনি মই ক'ব খুজিছোঁ আপুনি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন লাগে বুলি কৈছে ৰাইজৰ দলৰ সপোন আছে সময়ে সময়ে এই কথাটো আপোনালোকে কৈ আহে যে আমাৰ বৃহৎ নদীবান নালাগে অৰ্থাৎ কাৰেণ্ট যদি নাথাকে আপুনি ইণ্ডাষ্ট্ৰিয়েলাইজেচন কেনেকৈ কৰিব সেই কথাটো আপোনাক মানুহে বিভিন্ন সময়ত সুধি আহিছে মই আজিও একেই কথাটোৱে সুধিছোঁ যে আপুনি কট্ৰৰ বিৰোধী নদী বান্ধৰ বিৰোধী কটৰ স্থিতি এতিয়াও নিশ্চয় আছে মই ভাবোঁ ষ্টেণ্ট আপুনি সলনি কৰা নাই যদি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন লাগে উদ্যোগীকৰণ লাগে কাৰেণ্ট আমাক লাগিব সেইটো আপুনি কেনেকৈ মিতাপ কৰিব হ' মানে গোটেই পৃথিৱীতে এতিয়া হাদ্য পাৱাৰটোক আচলতে মানে এটা এটা ভয়ংকৰ মানে হেৰি বুলিয়ে ভাবে সেইকাৰণে গোটেই পৃথিৱীতে এতিয়া হায়্ৰ পাৱাৰ পানীৰ পৰা উৎপাদন কৰা যিটো পাৱাৰ সেইটো মানে ইমান বেছি লছ কৰি দিয়ে নদী এখন মাৰি পেলাই আগফালৰ ঠাইখিনি ডুবাই দিয়ে পিছফালৰখিনি শুকুৱাই দিয়ে হে আৰু নদী বান্ধটো ভাগি লৈ গোটেই পৃথিৱীখনেই ভাগি যায় নষ্ট হৈ যায় গতিকে সেইটোক সেই খাদ্য পাৱাৰটোক সেইকাৰণে মানুহে এতিয়া কোনোপধ্যে মানে ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলি নধৰে আমি সেই কথাটোকে বুজাবৰ কাৰণে অসমৰ মানুহৰ মানে সেইটো সেই সেই মানে আমাৰ আমাৰ মেডিয়াৰ আমাৰ সংবাদ মাধ্যমৰ আমাৰ ইণ্টেলিজেঞ্চাৰ সেই ষ্টেণ্ডাৰ্ডটো আমি বুজাব পৰা নাই সেই ষ্টেণ্ডাৰ্ডটো এতিয়ালৈকে পোৱা নাই বুলি ভাবোঁ মই খোলাকে কৈ দিলো আপোনাক পোৱা নাই মানে আমি কথাটো যিটো কথা বুজাব কৈ আছো আমি পাৱাৰটোৰ বিৰোধী নহয় কাইলৈ যদি আমি ক্ষমতালৈ আছোঁ হয়তো আমি যদি সদায় সঁচাকৈ ক্ষমতালৈ আছোঁ তিনিটা বস্তু আমি ফ্ৰীয়ে কৰি দিম এটা হ'ল শিক্ষা এটা হ'ল স্বাস্থ্য আৰু তিনি নম্বৰটো হ'ল পাৱাৰ এই তিনিটা বস্তু আমি একেবাৰে মানুহৰ কাৰণে ফ্ৰিয়ে কৰি দিম গতিকে পাৱাৰ নালাগে বুলি আমি কেতিয়াও কোৱা নাই ডেভেলপ হ'বই নোৱাৰে আমি কৈ আছো যে নদী বান্ধৰ বিৰোধিতা কৰা মানে আমি বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰিছো কাৰণ এইটো বিৰোধিতা কেতিয়াও কৰিবই নোৱাৰো পাৱাৰ জেনেৰেশ্যন আমি ৱেট কৰিব লাগিব যদি অসমৰ নদীখনক ধ্বংস কৰি যদি পাৱাৰ জেনেৰেশ্যন কৰে সুবনশ্ৰিৰি তাৰপৰা দুহেজাৰ মেগাটো উৎপাদন কৰিব আৰু পঁচিছ মেগাৱত আমি পাম লোকচানটো কি হ'ল গোটেই সুবনচিৰি নদীখন মৰিব নদী পৰীয়া মানুহবিলাক মৰিব আৰু নদী ভাগি গ'লে মানুহটো একদম প্ৰেক্টিকেলিও মৰি যাব আজিৰ দিনটোত সুবনশ্ৰিৰি নদীৰ পৰা পাঁচ লাখ মানুহে বালি আৰু শিল উঠাই খায় ভূৱনশ নদী বান্ধটোত আমাৰ পৰা খুব বেছি বিছটা বা পঁচিছটা মানুহে কাম পাব বিদ্যুৎ পাম অকল পঁচিছ মেগাৱাটৰ ফ্ৰীকৈ তিনিবলৈ পাম অকল তিনিশ মেগাৱাট তিনিশ মেগাৱাট ফ্ৰীকৈ পাম পঁচিছ মেগাৱাট সেইটো কি ধৰণৰ ডেভেলপমেণ্ট এইটো ঔপনিৱেশিক কলনিয়েল ডেভেলপমেণ্ট আমাৰ পৰা লুটিবৰ কাৰণে কৰা ডেভেলপমেণ্ট আমি কৈছোঁ যে এইটো ডেভেলপমেণ্ট আমি হ'বলৈ নিদিওঁ অৰুণাচল প্ৰদেশত গোটেই নদী বান্ধবিলাক বনাব অসমখন ধ্বংস হ'ব অৰুণাচল প্ৰদেশেও এটা পাৰ্চেণ্টেজ পাব টুৱেলভ পইণ্ট ফাইভ পাৰ্চেণ্ট অসমে এক পাৰ্চেণ্টটো নাপাব আৰু অসমখন ধ্বংস হ'বলৈ দিব এইটো ডেভেলপমেণ্ট আমাক নালাগে এইটো কলনীল ডেভেলপমেণ্ট এইটোৰ বিৰোধিতা কৰাটোক যদি কোনোবাই কয় যে নহয় ডেভেলপমেণ্টৰ বিৰোধিতা কৰা তেতিয়াহ'লে আমি ক'ম যে কি ক'ম আৰু যিখিনি কথা কৈছে আপোনাৰ ছাব্বিছলৈ যিখিনি পৰিকল্পনাৰ কথা কৈছে আমি আশা কৰিম আপোনাৰ পৰিকল্পনাখিনি সফল হওক এতিয়া এই পৰিকল্পনাখিনি যদি আপুনি ৰাইজৰ মাজলৈ লৈ যায় ৰাইজে যদি ভোট দি দিয়ে তেতিয়াহ'লে আপোনালোকৰ চৰকাৰ হৈ যাব আপুনি অসমৰ মুখ্যমন্ত্ৰী হ'বনে নাই

ইউনাইটেডলি আমি বিজেপি চৰকাৰখনক ওফৰাব খুজিছোঁ এটা সাম্প্ৰদায়িক ফেঁচিবাদী আৰু উন্নয়ন বিৰোধী এখন চৰকাৰক আমি ওফুৰাব খুজিছোঁ আৰু যদি ডেফিনেটলি যদি দুহেজাৰ ছাব্বিছ চনত যদি আমি তিনি গগৈৰ চৰকাৰ হয় মানে তিনি গগৈ লগ লগা চৰকাৰ হয় তেতিয়াহ'লে যিটো দলে আটাইতকৈ বেছিকৈ আসন পাব সেই দলটোৰ পৰাই মুখ্যমন্ত্ৰী হ'ব এতিয়া কংগ্ৰেছ দলৰ পৰা যদি আটাইতকৈ বেছিকৈ আসন পায় তেতিয়াহ'লে ডেফিনেটলি কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰী হ'ব আৰু কংগ্ৰেছ দলে কাক মুখ্যমন্ত্ৰী পাতে সেইটোতো তেওঁলোকৰ দলৰ ভিতৰুৱা কথা আৰু ডেফিনেটলি যদি ৰাইজৰ দলে বেছি আসন পায় তেতিয়াহ'লে আৰু ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ লগ লাগি যদি আমি বেছি আসন পাই যাওঁ আৰু দুয়োটা দল যদি এক লগ হৈ যাওঁ তেতিয়াহ'লে আমি যদি বেছি আসন পাই যাওঁ ডেফিনেটলি আমাৰ পৰা মুখ্যমন্ত্ৰী হ'ব আপুনিও হ'ব পাৰে ময়ো হ'ব পাৰোঁ পাৰ্টি আম আদমী পাৰ্টীয়ে এইবাৰ সাংঘাটিক প্ৰচাৰ এটা কৰিছে অসমত এইবাৰ আমি দেখিছোঁ আম আদমী পাৰ্টীৰ প্ৰচাৰত মানুহ দেখিছোঁ আমি এটা সময়ত আমি দেখিছিলোঁ আপুনি অৰবিন্দ কেজৰিৱালৰ কাষত ৰৈ পেলাই প্ৰতিবাদ কৰিছিল নতুন দিল্লীত আম আদমী পাৰ্টীৰ যিটো ষ্টেণ্ড আগতীয়াকৈ তেওঁলোকে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰি দিলে কংগ্ৰেছ বা বিৰোধী ঐক্যই যদি আম আদমী পাৰ্টীৰ লগত অলপ মিলা মিছা কৰি আগবাঢ়িলেহেঁতেন তেনেহ'লে আপোনালোক আৰু অলপ সফল হোৱা ন কংগ্ৰেছ আৰু বিৰোধী ঐক্য মঞ্চই আম আদমীৰ লগত সকলো কথা পাতি এটা বিধান এটা লোকসভা সমষ্টিক আম আদমী পাৰ্টীক দিবলৈ সিদ্ধান্ত লৈছিলোঁ প্ৰত্যেকখন সভাৰ সাক্ষী প্ৰত্যেকখন সভাৰ এজন মূল মানুহ মই নিজেও আছিলোঁ এটা দল এটা এটা চিটত তেওঁলোকক দিবলৈ সিদ্ধান্ত হৈছিল আকস্মিকভাৱে আকস্মিকভাৱে তেওঁলোকে তিনিখন আসনত নিজৰ প্ৰাৰ্থিত্ব ঘোষণা কৰি দিলে আকস্মিকভাৱে মই ভাবোঁ যে তাত কাৰোবাৰ ইণ্টালিজেঞ্চ থাকিব পাৰে ভূপেন বৰাই কৈছে ডিব্ৰুগড়ত আম আদমী পাৰ্টীক খেলাটো লুৰিণজ্যোতি গগৈয়ে বিচাৰিছে নহয় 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 মানে পিছতহে সেইবিলাক হ'ল তাৰ পিছৰ কথা যেতিয়া আম আদমী পাৰ্টি আৰু কংগ্ৰেছ দলৰ যেতিয়া ঐক্যমঞ্চ হৈ গ'ল দিল্লীত তেতিয়া আমি কথা পতা আৰম্ভ কৰিছো আৰু কথা পতা আৰম্ভ কৰোতে তেওঁলোকে তেতিয়া উঠাই ল'বলৈ মানে প্ৰস্তুত আছিলে তেওঁলোকে এটা দুটা চিট উঠাই ল'বলৈ প্ৰস্তুত আছিলে কিন্তু গোটেই নিয়মটো ভংগ কৰিছে আম আদমী পাৰ্টীয়ে লুৰিণজ্যোতি গগৈ মই উদীয়মান বুলি ক'ম উদীয়মান গৌৰৱ গগৈ গৌৰৱ গগৈটো এতিয়ালৈকে পিজু হাজৰিকা অহংকাৰী মই তেতিয়ালে এতিয়ালেকে সাইটা নাম কলো হুম হুম এক নম্বৰটো কলো

অধ্যয়ন চলি আছে হে গৌৰৱবৰ্গ সম্পৰ্কে মই কনচেপচুৱেলাইজ কৰিব পৰা নাই মই যিখিনি সময়ত তেওঁৰ লগত কাম কৰিছোঁ সেই সময়খিনিত মই ভাবি অধ্যয়নহে কৰি আছোঁ তেওঁৰ সম্পৰ্কে আৰু মানে মই তেওঁৰ সম্পৰ্কে মোৰ পজিটিভ নিগেটিভ দুইটাই আছে এতিয়া সকলোবিলাকে পজিটিভ দুইটা লগ লাগি তাৰপিছত এটাই তেওঁকিট কৰে মই একেবাৰে এতিয়া দুখীয়াৰ প্ৰতীক নহয় আপুনি এতিয়া উচ্চ মধ্যবিত্ত মানুহত পৰিছে সেইটো আপুনি স্বীকাৰ কৰে নহয় মানে মানে মই মই তেতিয়াও দুখীয়াৰ প্ৰতীক নাছিলোঁ এতিয়াও নহয় তেতিয়াও নহয় আৰু তেতিয়াও মই মধ্যবিত্তৰ প্ৰতীক নাছিলোঁ তাৰমানে মানে মিডল ক্লাছ মানে বহুত ডাঙৰ বস্তু এটা হা মিডল ক্লাছ মানে আমি যাক মিডল ক্লাছ বুলি কওঁ ইংৰাজীত যিটো মিডল ক্লাছ মানে আমাৰ ক্লাছৰ পিনৰ পৰা মানে ইকনমিক্সত যিটো ক্লাছ বুলি কয় সেই ক্লাছ অনুসৰি মিডল ক্লাছ হ'বলৈ হ'লে আমাৰ অসমৰ আৰু আশা ৰাখিছো আপুনি যিদৰে ভাবিছে সেইদৰে দুহেজাৰ ছাব্বিছৰ পূৰ্বে আমি আকৌ মাজে মাজে কথা পাতি যাব লাগিব লাগিব আজি আপুনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আমি নমস্কাৰ